মাতৃৰ মমতা বারে বারে চেষ্টা কৰিছে সন্তানক উঠাবলৈ, সহায় লব বিচাৰিছে গছৰ পাতৰ। মাতৃ স্নেহৰ করুণ দৃশ্য, প্ৰথমতে দৃশ্যটি ভালদৰে চাই লওক। নিমাত হলেও যেন সকলো জানে, সকলো বুজে সিহঁতে। সন্তানৰ প্ৰতি থকা মৰম যেন কোনো গুণে পৃথক নহয় মানুহৰ পৰা। মঙলবাৰে নুনাইপাৰা চাহ বাগিচাৰ সৰু পকা নলা এটাত পৰি মৃত্যু ঘটিছিল এটি তিনিমহীয়া হাতী পোৱালি। কিন্তু এতিয়ালৈকে বন বিভাগে অশেষ কষ্ট কৰিও মৃত পোৱালিটোৰ ওচৰৰ পৰা মাতৃ আৰু সংগীক আঁতৰাই পঠাব পৰা নাই। পোৱালিটো জি উঠাৰ আশাতেই মাতৃয়ে নিজৰ লগতে টানি টানি লৈ ফুৰাই আছে সকলোফালে। কেৱল সন্তানটি আগৰ দৰে হৈ উঠিব লাগে। সন্তানৰ কাষৰ পৰাই আঁতৰা নাই মাতৃ, আহিবলৈ নিদিয়ে কোনো লোককে। বুজি পোৱা নাই যে সন্তান আৰু কেতিয়াও নুঠে। বন বিভাগৰ লোকে এতিয়াও মৃত পোৱালিটোক সমাধিস্থ কৰিব পৰা নাই এই পোৱালিটোক। কলেগাঁৱৰ পৰা দীপক ডেকাৰ ৰিপৰ্ট টাইমিং।